তিনিচুকীয়াত পোনপ্ৰথমবাৰৰ বাবে মহিলাসকলৰ দ্বাৰা প্ৰদৰ্শিত হ'ল গান্ধাৰীৰ কৃষ্ণ দৰ্শন শীৰ্ষক ভাওনা। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অনুপম সংস্কৃতিৰ অন্যতম সৃষ্টি হৈছে ভাওনা। অসমীয়া জাতিৰ পৰিচয়স্বৰূপ এই ভাওনা সংস্কৃতিৰ সৈতে মত্ত হ'ল তিনিচুকীয়াত এদল মহিলা। তিনিচুকীয়াৰ এই মহিলাসকলৰ সুন্দৰ অভিনয়েৰে বৰগুৰিত প্ৰদৰ্শিত হ'ল গান্ধাৰীৰ কৃষ্ণ দৰ্শন শীৰ্ষক ভাওনা ভাগ। যি সময়ত নৱপ্ৰজন্মৰ অপসংস্কৃতিৰ প্ৰতি ধাৱিত হৈছে, সেই সময়তে হাতে হাতে গদা ধনুকাৰ লৈ শ্ৰীকৃষ্ণ পাণ্ডৱ কৌৰৱ আদিৰ অভিনয়েৰে দ্বিতীয় বৈকুণ্ঠ যেন পৰিৱেশৰ সৃষ্টি কৰিলে এইসকল বৰগুৰিৰ মহিলাই। কিশোৰীৰ পৰা বয়োজ্যেষ্ঠলৈকে প্ৰায়ভাগ মহিলাই অংশগ্ৰহণ কৰিলে এই ভাওনা ভাগিত। তিনিচুকীয়া জিলাৰ বৰগুৰিস্থিত বৰগুৰি আঞ্চলিক যুৱ সংঘ আৰু বৰগুৰি সাংস্কৃতিক মঞ্চৰ উদ্যোগত তথা আই কনকলতা মহিলা তীৰ্থৰ সহযোগত বৰগুৰিৰ মহিলাসকলক ভাওনা সংস্কৃতিৰ সৈতে পৰিচয় কৰাই দিয়াৰ মানসেৰে আয়োজন কৰিছিল এভাগী মহিলা ভাওনাৰ কৰ্মশালা। এই ভাওনা কৰ্মশালাখনিৰ সামৰণি অনুষ্ঠানত কৰ্মশালাত অংশগ্ৰহণ কৰা মহিলাসকলে মঞ্চস্থ কৰে এখনি ভাওনা। যোৱা 10 জুলাইৰ পৰা আৰু আজি আমি এই ভাওনাখনৰ জৰিয়তে আমাৰ কৰ্মশালা সামৰণি মাৰিছোঁ। আৰু এই সামৰণি অনুষ্ঠানত আমি যিখন গান্ধাৰীৰ কৃষ্ণ দৰ্শন এই ভাওনাখনি আমি আজি প্ৰদৰ্শন কৰাৰ মানসেৰে আজি ইয়াত আমি সকলোকে একত্ৰিত হৈছোঁ। আৰু এইখন আমাৰ বৰগুৰি অঞ্চলত বুলিয়েই নহয়, তিনিচুকীয়াৰ এই বিশেষ এই অঞ্চলত আমি প্ৰথমবাৰৰ বাবে আমাৰ বৰগুৰি আঞ্চলিক যুৱ সংঘ আৰু বৰগুৰি সাংস্কৃতিক মঞ্চ তথা আই কনকলতা মহিলা তীৰ্থৰ উদ্যোগত আমি এই ভাওনা কৰ্মশালা দি মহিলাৰ ভাওনা কৰ্মশালা দি আমি আজি ভাওনাখন মঞ্চস্থ কৰিব বিচাৰিছোঁ। গতিকে এই ভাওনাখন আমি কৰিবলৈ যাওঁতে আমাৰ গোটেই কলা কৌশলী সকলোবিলাক নতুন, আৰু কোনোবাই হয়তো ষ্টেজত প্ৰদৰ্শন ভৰি দিয়ে পোৱা নাছিলে। আমি তেনেকুৱাখিনি মহিলাক লৈ আমি আজি ইয়াত এই ভাওনাখন প্ৰদৰ্শন কৰিব ওলাইছোঁ। আৰু ইয়াতে আমাৰ বহুতো ভুল ত্ৰুটি দুখ ত্ৰুটি ৰৈ যাব পাৰে, গতিকে এই সকলোখিনি আপোনালোকৰ আশীষ আৰু আপোনালোকৰ মৰম বিচাৰি আমি এই ভাওনাখনি প্ৰদৰ্শন কৰাৰ ক্ষেত্ৰত যিখিনি ভুল ভ্ৰান্তি হ'ব সেইখিনি কাৰণে আমি আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থনা বিচাৰি আমি ধন্যবাদ জ্ঞাপন। দৰ্শক আলহী অতিথিৰ উপস্থিতিত সুন্দৰ অভিনয়েৰে তিনিচুকীয়াত পোনপ্ৰথমবাৰৰ বাবে মহিলাসকলক প্ৰদৰ্শিত কৰিলে গান্ধাৰীৰ কৃষ্ণ দৰ্শন শীৰ্ষক ভাওনাখনি। মহিলাৰ ভাওনা কৰ্মশালাখনিত প্ৰশিক্ষক হিচাপে হেমন্ত দাস, গিৰিণ দত্ত, বায়নৰ প্ৰশিক্ষক হিচাপে দীপাংকৰ শৰ্মা আৰু গায়ন হিচাপে অনুপম লাহনে প্ৰশিক্ষণ প্ৰদান কৰে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 18।